নমস্কাৰ বন্ধুসকল মই চিত্ৰঞ্জনে আপোনালোকক স্বাগতম জনাইছো ডিজিটেল সহায় ইউটিউব চেনেললে আমি সকলোৱে মোবাইল ফোন ইউজ কৰো আৰু এই মোবাইল ফোনত আমাৰ গোপনীয়তা অৱলম্বনৰ কাৰণে আমি কেতিয়াবা কিছুমান এপ্লিকেশন লক কৰি ৰাখো আমি লক কৰি ৰাখিবৰ বাবে আমাৰ ফোনৰ যিখিনি ফিচাৰ্স থাকে পিন লক প্যাটাৰ্ন লক নাইবা পাসওয়াৰ্ড আমি ইউজ কৰো কেতিয়াবা কি হয় আমাৰ লগৰে কোনোবাই সেই আমি যি ৰাখো পাসওয়াৰ্ড সেই পাসওয়াৰ্ডটো গম পায় অৰ্থাৎ তেওঁলোকে কেতিয়াবা খুলি ল'ব পাৰে কিন্তু আমাৰ যদি তেওঁলোকে আপোনাৰ পাসওয়াৰ্ডটো গমেই পায় যদি তেওঁলোকে আপোনাৰ প্যাটাৰ্নটো গমেই পায় তেওঁ খুলিয়ে ল'ব পাৰে তেতিয়ালে আপোনাৰ গোপনীয়তা ক'ত থাকিব গতিকে আজি মই আপোনাক জনাম যে কেনেকৈ আপুনি আপোনাৰ নিজৰ ফেস ভয়েস ৰিকগনাইজ কৰি যিকোনো এটা এপ্লিকেশন লক কৰি ৰাখিব পাৰিব যি কাৰণত কোনোবাই আপোনাৰ পিন প্যাটাৰ্ন পাসওয়াৰ্ড জানিব পাৰে কিন্তু আপোনাৰ ভয়েস অথবা ফেস কেতিয়াও ৰিকগনাইজ কৰিব নোৱাৰে যিটো কাৰণত নেকি আপোনাৰ যিখিনি কন্টেন্ট থাকিব ফুললি সিকিউৰড হৈ থাকিব ইয়াৰ বাবে আপুনি ফেস আৰু ভয়েস আনলকৰ বাবে বিভিন্ন ধৰণৰ এপ প্লে ষ্ট'ৰ পাব কিন্তু সেই এপবোৰ বহু ভাগৰে এডভাৰটাইজিং ভৰ্তি হৈ থাকে যিটো কাৰণত নেকি আপোনাৰ ফোনটোৰ স্পীড কমাই দিয়ে গতিকে মই আপোনাক এটা এপ্লিকেশন দিম সেই এপ্লিকেশনটো ইউজ কৰিলে আপোনাৰ সেই প্ৰবলেমবোৰ নাপাব যিবোৰ নেকি ইয়াত কমপ্লিটলি এড ফ্ৰী এপ্লিকেশন হয় ভিডিওটো সম্পূৰ্ণ চাব তেতিয়া আপুনি সকলোবোৰ কথা বুজি পোৱাত সহায় হ'ব পোনপ্ৰথমে প্লে ষ্ট'ৰলৈ গৈ ফেস লক বুলি সাৰ্চ কৰি দিব সাৰ্চ কৰি দিয়াৰ পিছত আপোনাৰ কিবাটা এপ্লিকেশন ইয়াতে আহি যাব বহুত এপ্লিকেশন আছে যিবোৰ নেকি বহুত এডভাৰটাইজ থাকে মই সেই এপ্লিকেশন বিলাকক আপোনালোকক কেতিয়াও ৰিকমেন্ডেড নকৰো যি কাৰণত নেকি আপোনালোকৰ মোবাইল ফোন বহুত স্লো হৈ যাব গতিকে মই ৰিকমেন্ডেড কৰিছো আপোনালোকক এপ লক ফেস অবলিক ভয়েস ৰিকগনাইজেচন বুলি যিটো এপ্লিকেশন আছে ইয়াৰ ৰেটিংটো ভাল আছে আৰু 5000 অলৰেডি ডাউনলোড হৈ মানুহে কৰিছে ইয়াৰ ৰেটিং চাওক আপোনালোকে 4.3 ষ্টাৰ ৰেটিং গতিকে ওভাৰঅল ভাল এপ্লিকেশন এই এপ্লিকেশনটো আপোনালোকে ইউজ কৰক মই ডাউনলোড কৰি দিছো হয় এতিয়া ইনষ্টলেচন কমপ্লিট হৈছে আমি এতিয়া এপ্লিকেশনটো ওপেন কৰো হয় এইটো হৈছে এপ লক ওপেন কৰাৰ পিছত এতিয়া আপুনি তেওঁলোকৰ যেটো কন্ডিশনস থাকে এখিনি একসেপ্ট কৰিব লাগিব একসেপ্ট কৰি স্টাৰ্ট কৰিব লাগিব ইয়াত আপোনাৰ আনলক ফ্ৰেজ এটো হৈছে আপোনাৰ যেটো ভয়েস কমান্ড আপুনি ভয়েস কমান্ডৰ থ্ৰু দি আপোনাৰ যিকোনো এপ্লিকেশন লক কৰি ৰাখিব পাৰিব পোনপ্ৰথমে আপুনি এই যেটো এনৰোলমেন্ট গাইড হয় গাইডটো ফলো কৰিব এটো গাইডটো ফলো কৰাৰ পিছত আপুনি বুজি পাব যে এই এপটো কেনেকৈ কাম কৰে এতিয়া মই স্টাৰ্ট এনৰোলমেন্ট কৰিছো মোৰ ফেসটো এপটোক ৰিকগনাইজ কৰি দিম আৰু লগতে ভয়েসটো ৰিকগনাইজ হ'ব দুইটা ৰিকগনাইজ হোৱাৰ পিছত মই এপটো সম্পূৰ্ণৰূপে ইউজ কৰিব পাৰিম এটো ইয়াৰ পিছত আপুনি এটো হৈছে প্যাটাৰ্ন পিন পাসওয়াৰ্ড এটো হৈছে আপোনাৰ অল্টাৰনেট অপচন যেতিয়া আপুনি কিবা কাৰণত আপোনাৰ ফেসটো যদি ৰিকগনাইজ কৰিব নোৱাৰে সফটওয়্যাৰে তেতিয়া আপোনাৰ পিন প্যাটাৰ্ন পাসওয়াৰ্ডটো ইউজ কৰিব পাৰিব লগতে আপুনি ইউজেছ এলাউ কৰি দিব লাগিব যিবিলাক নগদ অপাৰেটিং সিস্টেম হয় বা তাতকে ওপৰৰ অৰিও এই সকলো বিলাকত ইউজেছটো এলাউ কৰিব লাগে পুৰণি ডিভাইস বিলাকত নালাগে গতিকে এটো ইউজেছটো এলাউ কৰি ইয়েস কৰি দিব এতিয়া আমাৰ এপ্লিকেশনটো কমপ্লিটলি ৰেডি হৈ গৈছে এতিয়া আমি ইউজ কৰি চাও ওকে ডু ইট ইয়াত আপোনাৰ তিনিটা অপচন পাব এটা হৈছে নো লক আৰু সেকেন্ড অপচনটো হৈছে মানে যেটো মাজৰ অপচন আছে এটো কনভিনিয়েন্স মোড আৰু এটো হৈছে ট্ৰুলি সিকিউৰ মোড কনভিনিয়েন্স মোডটো হৈছে আপুনি যেতিয়া আনলক কৰিব আনলক কৰোতে কেৱল আপোনাৰ ফেস ৰিকগনাইজ কৰিব এবাৰ চাও হক এটা চাও এটো অটোমেটিক্যালি আপোনাৰ ফেসটো ৰিকগনাইজ কৰিব আৰু এপ্লিকেশনটো আনলক হৈ যাব আৰু আকৌ এবাৰ চাও আমি এইবাৰ হৈছে আমি টেষ্ট কৰি চাও ট্ৰুলি সিকিউৰ মোড
ট্ৰুলি সিকিউৰ মোড হৈছে আপুনি আপোনাৰ ভয়েস ৰিকগনাইজ কৰাব লাগিব তাৰমানে ফেস ৰিকগনাইজটো হ'বই লগতে আপোনাৰ ভয়েসটো আপুনি ক'ব লাগিব আনলক যিটো আপুনি ফ্ৰেজ যিটো ফাৰ্স্ট টাইম সেটআপ কৰোতে দিছিলে যেনে ধৰণে আনলক মাই এপছ বা আপুনি বিভিন্ন ধৰণে নিজাও এটা ফ্ৰেজ ক্ৰিয়েট কৰিব পাৰে এটা চাওক আমি দেখা পালো কেনেকৈ আপোনাৰ ভয়েস আৰু ফেস ইউজ কৰি যিকোনো এপ্লিকেশন লক কৰি ৰাখিব পাৰিব লগতে এডভান্স সেটিংছত গৈ আপুনি ডিভাইস এডমিনিষ্ট্ৰেটৰ যিটো অপচন আছে সেই অপচনটো এনাবল কৰি দিব তেতিয়া কি হ'ব যদি কোনোবা ব্যক্তিয়ে আপোনাৰ ফোনৰ পৰা যদি এই এপ্লিকেশনটো ৰিমুভ কৰিব বিচাৰে ৰিমুভ কৰিব নোৱাৰিব এই ভিডিঅটো মই নিজে বুজি পোৱা ধৰণে আপোনালোকৰ আগত উপস্থাপন কৰিলো কিবা যদি সুধিবলগীয়া থাকে তেতিয়াহ'লে কমেন্ট সেকশনত কমেন্ট কৰিব আৰু যদি ভিডিঅটো অলপো ভাল লাগিছে ভিডিঅটো লাইক কৰিব আৰু লগতে আপুনি যদি পোন প্ৰথমবাৰৰ বাবে আমাৰ চেনেললৈ আহিছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্ৰাইব কৰিব